সকলোৱে মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাহাত সকলক মাত মাতক। আমাৰ আটাইতকৈ ডাঙৰ সমস্যাটো মূল্যবৃদ্ধি। সৰাবাসী ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে যে বিশ্বাসঘাতক সুশান্ত বৰগোহাঁই তেওঁলোকে প্ৰতিশোধ ল'ব আৰু এজন অত্যন্ত বদনামী আৰু আৰু অযোগ্য কংগ্ৰেছ প্ৰাৰ্থী তেওঁলোকৰ তেওঁৰ পক্ষত যোগ দিয়াটো সম্ভৱ নহয়। গতিকে ৰাইজৰ দলৰ সবল প্ৰাৰ্থী, আপোচবিহীন প্ৰাৰ্থী, কৃষক নেতা ধৈৰ্য কৰক ভোট দিবৰ কাৰণে মই সকলো ৰাইজক এই দুয়োখন চৰকাৰে কৰ্পৰেটৰ ওচৰ, ডাঙৰ পুঁজিপতিৰ ওচৰ, ডাঙৰ বেপাৰীৰ ওচৰত তেওঁলোকে চাৰেণ্ডাৰ কৰিছে আৰু চাৰেণ্ডাৰ কৰি সকলো বস্তুৰ অনিয়ন্ত্ৰিত মূল্যবৃদ্ধি কৰিবৰ কাৰণে তেওঁলোকক অধিকাৰ প্ৰদান কৰিছে। ৰাজ্যখনত যিধৰণে মূল্যবৃদ্ধি ঘটিছে আৰু সমগ্ৰ দেশখনতে যিধৰণে মূল্যবৃদ্ধি ঘটিছে, এইটোৱে আচলতে কেন্দ্ৰৰ বিজেপি চৰকাৰ আৰু অসমৰ বিজেপি চৰকাৰখনৰ সামগ্ৰীৰ ক্ষেত্ৰত নিয়ন্ত্ৰণহীনতাকে, বজাৰৰ ক্ষেত্ৰত নিয়ন্ত্ৰণহীনতাকে প্ৰতিপন্ন কৰিছে। আচলতে এই সময়ত দেশৰ আৰু ৰাজ্যৰ আটাইতকৈ ডাঙৰ যিটো সমস্যা, সেই সমস্যাটো হ'ল মূল্যবৃদ্ধি। মূল্যবৃদ্ধিয়ে অসম আৰু ভাৰতবৰ্ষৰ জনগণৰ জীৱন যিধৰণে একেবাৰে কোঙা কৰি পেলাইছে, মানুহক পানী ঠাহ নচৰা অৱস্থাৰ সৃষ্টি কৰাইছে। তো আচলতে এই সময়ত সকলো সংবাদ মাধ্যম আৰু সকলো মানুহে কেৱল মূল্যবৃদ্ধিৰ বিৰুদ্ধে কথা পতা দৰকাৰ, মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰা দৰকাৰ। মই সেইকাৰণে এই মুহূৰ্তত সমগ্ৰ অসমবাসী ৰাইজক মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আজিৰ দিনটোত আপোনালোকে চাওক যে গেছ চিলিণ্ডাৰ এটাৰ দাম গাঁৱলৈ যেতিয়া গেছ চিলিণ্ডাৰটো গৈ পাইগৈ তেতিয়া 1000 টকা হ'ল। অথচ নৰেন্দ্ৰ মোদী যেতিয়া শাসনলৈ আহিছিলে তেতিয়া এটা গেছ চিলিণ্ডাৰৰ দাম আছিলে 441 টকা, প্ৰায় 560 টকাৰ মূল্যবৃদ্ধি ঘটিলে নৰেন্দ্ৰ মোদীৰ শাসনৰ কালত। 48 টকাৰ আমাৰ যি দাইল আছিলে সেই দাইলৰ দাম আজিৰ দিনটোত আপোনালোকে দেখিছে যে নৰেন্দ্ৰ মোদীৰ দিনত, ভায়ুৰ বেহনীৰ দিনত আজি তাৰ দাম 100 টকাৰ পৰা 120 টকালৈ বৃদ্ধি হৈছে। আপোনালোকে দেখিছে যে আজিৰ দিনটোত 80 টকীয়া যি আগৰ আমাৰ মিঠাতেল আছিলে সেই 80 টকীয়া মিঠাতেল গৈ আজিৰ দিনটোত 200 পৰা 250 টকা, এনেকৈ মিঠাতেলৰ দাম বৃদ্ধি হৈছে। 39 টকাৰ যি ডিজেল আছিলে সেই 39 টকাৰ ডিজেল আজি 93 টকা, পেট্ৰলৰ দাম আজি 102 টকা। এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে যে কোনো বস্তুতেই হাত দিব নোৱাৰি, সকলো বস্তুৰে মূল্যবৃদ্ধি ঘটিছে। অথচ কৃষকসকলে উৎপাদন কৰা বস্তুবিলাকৰ কিন্তু কৃষকে দাম পোৱা নাই। আজি সৰিয়হৰ দাম আগৰ নিচিনাই, আজি ধানৰ দাম 800 পৰা 900 টকা হৈছে, অথচ চাউলৰ দাম বাঢ়িছে কিন্তু চাউলৰ দাম বঢ়া সত্ত্বেও ধানৰ দাম বঢ়া নাই। তো তাৰমানে এই গোটেই কাৰবাৰটো হৈছে যে নৰেন্দ্ৰ মোদী চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰ, এই দুয়োখন চৰকাৰে কৰ্পৰেটৰ ওচৰত, ডাঙৰ পুঁজিপতিৰ ওচৰত, ডাঙৰ বেপাৰীৰ ওচৰত তেওঁলোকে চাৰেণ্ডাৰ কৰিছে আৰু চাৰেণ্ডাৰ কৰি সকলো বস্তুৰ অনিয়ন্ত্ৰিত মূল্যবৃদ্ধি কৰিবৰ কাৰণে তেওঁলোকক অধিকাৰ প্ৰদান কৰিছে। আচলতে বিজেপি চৰকাৰে আমাৰ দেশৰ অৰ্থনীতি নিজৰ নিয়ন্ত্ৰণত ৰাখিব নোৱাৰাৰ কাৰণে, আমাৰ দেশৰ উৎপাদন বৃদ্ধি কৰিব নোৱাৰাৰ কাৰণে, এফালেদি চাহিদা আছে অথচ উৎপাদন নাই, আচলতে বিজেপি চৰকাৰে আমাৰ দেশৰ অৰ্থনীতি নিজৰ নিয়ন্ত্ৰণত ৰাখিব নোৱাৰাৰ কাৰণে, আমাৰ দেশৰ উৎপাদন বৃদ্ধি কৰিব নোৱাৰাৰ কাৰণে, এফালেদি চাহিদা আছে অথচ উৎপাদন নাই, এফালেদি মানুহৰ অৰ্থনৈতিক দুৰৱস্থা হৈছে অথচ চাহিদা আছে তথাপি মানুহে বস্তু খাবই লাগিব, সেই পৰিস্থিতিত আচলতে আজি মূল্যবৃদ্ধি সংঘটিত হৈছে। গতিকে এনেকুৱা মুহূৰ্তত মই অসমৰ প্ৰত্যেকজন নাগৰিকক বিনম্ৰভাৱে আহ্বান জনাইছোঁ, সকলোৱে মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাহাত কৰক, মাত মাতক। আমাৰ আটাইতকৈ ডাঙৰ সমস্যাটো মূল্যবৃদ্ধি। সুকন্যা দাসে ক'ত এক্সিডেণ্ট কৰিলে সেইটো ইমান ডাঙৰ সমস্যা নহয়, আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল মূল্যবৃদ্ধি। গতিকে মেডিয়াবিলাককো মই অনুৰোধ জনাইছোঁ, সংবাদ মাধ্যমকো আহ্বান জনাইছোঁ যে মূল বিষয়টোৰ ওপৰত তেওঁলোকে মাত মাতক, ছাইডৰ বিষয়বিলাকক লৈ, কাষৰ বিষয়বিলাকক লৈ এটা ইছ্যু সৃষ্টি কৰি যাতে চৰকাৰক বচাবৰ কাৰণে চেষ্টা কৰা নহয়, তাৰ কাৰণে মই সকলো সংবাদ মাধ্যমৰ প্ৰতি বিনম্ৰভাৱে আহ্বান জনাইছোঁ। একেবাৰে যে এহাতেদি মূল্যবৃদ্ধি ঘটিছে আৰু আনফালেদি ভাৰতবৰ্ষৰ মন্ত্ৰী আৰু অসমৰ বিজেপিৰ নেতৃবৰ্গৰ দায় সৰা মন্তব্যই সমগ্ৰ অসমবাসী ৰাইজক অপমানিত কৰিছে, অপমান কিছু বক্তব্য তেওঁলোকে প্ৰদান কৰিছে। পৃথিৱীৰ কোন দেশতনো মটৰচাইকেলত 3 জন মানুহ উঠে, কিন্তু তেনেকুৱা ধৰণৰ এটা অদ্ভুত কথা কৈ বিজেপিৰ অসম ৰাজ্যিক সভাপতিজনে বিষয়টোক লৈ এটা পাতল বাতাৱৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে।
অর্থাৎ মূল্যবৃদ্ধির এই গধুর বিষয়টি যে গোটেই মানুষের জীবন দুর্বিষহ করে তুলিছে সেই কথাটো তেও এটা তরল বিষয়ত পরিণত করবর কারণে এনেকা ধরনের বক্তব্য প্রদান করেছে। এই মুহূর্তে মানে বিজেপির রাজ্যিক সভাপতিক নিন্দা করছো আর বিজেপি সরকারখনক গরিহণার মানে ভরাই তুলব খুঁজেছো। বিজেপির কেন্দ্র সরকার আর রাজ্য সরকার হিমন্ত বিশ্ব শর্মা সরকার আর নরেন্দ্র মোদী সরকার এই দুইখান সরকার যে ব্যর্থ হয়েছে আর এই মুহূর্তে এই ব্যর্থতার কারণে যে আসলতে পদত্যাগ করব লাগে সেই কথাটো আমি প্রত্যেকজন আর প্রত্যেকজন ভারতীয় মানুষে বুঝি পাওয়া দরকার। বিশেষভাবে আমি থাওড়া বিধানসভার নির্বাচনটির কারণে উপনির্বাচনটির কারণে আমি সাজু করে উঠেছি। আমি ভাবো যে রাইজর দলে থাওড়া বিধানসভা সমষ্টিত আমি জয়ী হব কারণ থাওড়া বিধানসভা সমষ্টিত বিজেপির যিজন প্রার্থী সেই প্রার্থীজনক সকলে বিশ্বাসঘাতক বলে ইতিমধ্যে চিনাক্তকরণ করেছে। সুশান্ত বরগোহাঁক বিশ্বাসঘাতক বলে সকলে তেওঁ বিরুদ্ধে ভোটদান করবর কারণে সাজু করেছে। ইয়ার বিপরীতে কংগ্রেসের যিজন প্রার্থী সেইজন এজন দুর্বল আর অত্যন্ত বদনামী প্রার্থী এজনক তাত প্রদান করা হয়েছে গতিকে আজির দিনট রাইজর দলের যে প্রার্থী ধৈর্য কোণ রাইজর দলের যে গ্যাস সিলিন্ডার প্রতীক সেই প্রতীকত ধৈর্য কোণক ভোট দিয়ার বাহিরে থাওড়াবাসী রাইজর কারণে কোনো বিকল্প নাই। সেকারণে থাওড়াবাসী রাইজে সিদ্ধান্ত গ্রহণ করেছে যে বিশ্বাসঘাতক সুশান্ত বরগোহাঁক প্রতিশোধ লব আর এজন অত্যন্ত বদনামী আর অযোগ্য কংগ্রেস প্রার্থী পক্ষত ভোট দিয়াটো সম্ভব নহয়। গতি রাইজর দলের সবল প্রার্থী আপোষবিহীন প্রার্থী কৃষক নেতা ধৈর্য কোণক ভোট দিবর কারণে মানে সকল রাইজকে বিনম্রভাবে আহ্বান জানাইছো। আমার আমার আর কংগ্রেস দলের দুইটাই প্রার্থিত্ব প্রদান করা হয়েছে। মানে এটিও আহ্বান জানাও যে কংগ্রেস আর রাইজর দলে মরিয়নীত আসলে বুঝাবুঝির নির্বাচন খেলব লাগে। যদি আমি বুঝাবুঝির মরিয়নীত নির্বাচন খেলো তো মরিয়নীতো আমি বিজেপি ঘুরাব পারি কিন্তু যদি বুঝাবুঝির নেখেলি আমি ভাগ ভাগ হয়ে খেলো তো কিন্তু মরিয়নীত বিজেপি প্রার্থীজনের মানে সুবিধা হব। গতি এই মুহূর্তে বিজেপির প্রার্থীজনক যদি খুঁজাব খুঁজে কংগ্রেসে আমি তো খুঁড়াব খুঁজোয়ে গতি দুইটা রাজনৈতিক দলে আমি বুঝাবুঝির মরিয়নীত এতিয়াও বুঝাবুঝি করার সম্ভাবনা এটিও মুক্তি হয়ে